আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ অনামিকা কিটচেনলৈ। আজি মই বনাব লৈছোঁ গাখীৰ আৰু আম দি এটা হেলদি জুচ ৰেচিপি। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এটা আম কাটি লৈছোঁ আৰু এগিলাচ গাখীৰ লৈছোঁ। মই দুটা মানুহৰ কাৰণে বনাইছোঁ। গাখীৰখিনি মই ৰুম টেম্পাৰেচাৰত থকা ইউজ কৰিছোঁ। এতিয়া আমটো ভালদৰে ধুই বাকলি গুচাই মই এইদৰে কাটি ল'ম। যিহেতু আমৰ বতৰ, কেতিয়াবা এনেকৈ বনাই খাবলৈও মন যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আনফালে মই এটা মিক্সাৰ লৈছোঁ আৰু তাত মই গাখীৰখিনি দি দিছোঁ। আৰু ইয়াত এতিয়া মই যিখিনি কাটি থোৱা আম আছে সেইখিনি এড কৰিম। মই আমৰ পৰিমাণ অলপ কম দেখাৰ কাৰণে এটা সৰু চাইজৰ আম কাটি ইয়াত দি দিছোঁ। এইখিনি পুনৰবাৰ মিহলি কৰি ল'ম এইদৰে। যদি ডাঙৰ আম হয় তেনেহ'লে এটা আম দিলেও হৈ যায় দুটা মানুহৰ কাৰণে। আৰু চাহ চামুচেৰে চাৰি চামুচ চেনি দিছোঁ, যিহেতু আমত মিঠা থাকেই। আৰু মই তিনি পিচ আইচ কিউব দি দিছোঁ। আৰু এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। ইয়াত গাখীৰ বা আমৰ পৰিমাণ কম বেছি হ'লেও কোনো কথা নাই, চাব যাতে পৰিমাণটো জুলীয়া হয়। এয়া চাওক, এতিয়া মই এটা গিলাচত এইখিনি উলিয়াই লৈছোঁ। তেন্তে আজি আমাৰ টেষ্টি হেলদি মেংগো মিল্ক শ্বেক ৰেডি হৈ গৈছে। ঘৰত এইদৰে বনাই খাই চাবচোন, খাবলৈ খুব টেষ্টি হয় আৰু বনাবলৈও তেনেই সহজ। অলপমান কাজু বাদাম মই ইয়াত গাৰ্নিচিঙৰ কাৰণে ইউজ কৰিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে থাকিলে ইউজ কৰিব, নহ'লে নালাগে। তেন্তে মই ইয়াৰ সোৱাদ লওঁ। আপোনালোকৰ ঘৰত বনাই খাই চাব আৰু যদি ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে ন'টিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমে পায়। আন এটা ভিডিঅ'তে আপোনালোকক পুনৰবাৰ লগ পাম। তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক, সকলোৱে হাঁহি থাকক।